हे कृष्ण जगन्नाथ प्रेमानंद, ये क्या हो गया? इतना चिपक क्यों रही है? क्या पानी से नहाओगे? हाँ, सुना आगो। आगो नहीं सुना। হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই নিউ ব্লগ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এতিয়া ৰোজা মাহ চলি আছে, মানে ৰমজান মাহ চলি আছে। আজি প্ৰথম ৰমজান আছিলে আৰু ইতিমধ্যে আমাৰ ইফতাৰ কৰি হৈ গ'ল। ভাবিছোঁ এতিয়া অলপমান কিবা এটা ৰেচিপিকে বনাওঁ কৰোঁ। গতিকে ভাবিলোঁ কি, এইখিনি আঙুৰ আছিলে, আঙুৰখিনি দি মই ভাবিছোঁ জেলি বনাই দিওঁ। মিঠাকণ দি দিওঁ। অঁ, মিঠাকণ দি দিয়া। চুগাৰ চুগাৰ আমাৰ টেষ্টি ৰেচিপি আৰম্ভ কৰিলে। এইখিনি মিক্সাৰত হেৰি কৰি ল'লোঁ। এতিয়া সেই চাকি ল'ম মই। ল'ব পাৰিম, তুলিব পাৰিম, হৈ যাব, খাব পাৰিম নেকি? জুচ নালাগে, ঠাণ্ডা হৈ আছে। ৰাস্তা আৰু এতিয়া মই এফালে কেৰাহীখন উঠাই লৈছোঁ। জুইটো একেবাৰে মিডিয়ামত দিছোঁ মই। এই ওপৰত উঠি অহা ফেনখনি এইখিনি মই এইটো পেলাই দিম। আঙুৰখিনি জানানে বহুতেই মিঠা, মানে চেনি কমকৈ দিব লাগিব যেন পাইছোঁ। চেনি দিলে আৰু বেছি মিঠা হ'ব। চাউল এতিয়া চেনি আধা কাপ দিছোঁ দেই মই, বেছি দিয়া নাই। মানে আঙুৰখিনি বহুত মিঠা, চেনিখিনি দিয়াৰ পিছত কিজানি আৰু বেছি মিঠা হয় বুলি মোৰ ভয় লাগিছে। চাই ল'ব লাগিব। আচলতে প্ৰথমবাৰ মই এয়া ঘৰত ট্ৰাই কৰিছোঁ, আঙুৰৰ জেলি। নাজানো আৰু লাষ্টলৈ কি হয়গৈ ফাইনেল ৰূপ ৰিজাল্টটো, তথাপি ট্ৰাই কৰি চাইছোঁ। গ্ৰেপছৰ কালাৰ হৈ থকা নাই আৰু, এতিয়া গ্ৰীণ ফুড কালাৰ দিলে অলপ কালাৰটো মানে আহিব আৰু, যে এইটো গ্ৰেপছৰ পৰা বনোৱা বুলি। কিন্তু মোৰ তাত ফুড কালাৰটো নাথাকেই, প্ৰয়োজন নহয় মোৰ ফুড কালাৰ ইউজ কৰা। এনেকুৱা মোৰ ৰেচিপি কোনো নবনাওঁৱেই যে ফুড কালাৰ ইউজ কৰিম। মই সদায় নৰ্মেল জেনেৰেল ৰেচিপিবোৰে বনাওঁ, ইজি ইজি ৰেচিপিবোৰে বনাওঁ। কাৰণ হাই লেভেলৰ ৰেচিপিবোৰ মোৰ ট্ৰাই কৰিবলৈ ভয় লাগে, কাৰণ নিজে পাৰ্ফেক্ট ৰান্ধনি নহয়, পাৰ্ফেক্টলি নোৱাৰোঁ যিহেতুকে। যিবোৰ সৰু সুৰা ইজি সেইবোৰ ৰেচিপিকে মই সদায় ট্ৰাই কৰি থাকোঁ। চাগে পাৰ্ফেক্ট কুকবিলাক বা পাৰ্ফেক্ট ৰান্ধনিবিলাকে চাগে মোৰ ৰেচিপি চাই হাঁহিবও পাৰে, কিন্তু মই ৰেচিপি কাকো এইটো পৰামৰ্শ দিয়া নাই যে এনেকৈ বনাই খাই চাব, এনেকৈ বনাব, সেইটো মোৰ পৰামৰ্শ দিয়া নাই। মই কেনেকৈ বনাইছোঁ বা মই কেনেকৈ ট্ৰাই কৰিছোঁ সেইখিনিহে দেখাইছোঁ আপোনালোকক। কাকো এইটো মানে দিহা পৰামৰ্শ বুলি নাভাবিব,
ইমান বেছি নাজানো খালি আজি একটু ফার্স্ট টাইম কইছো মই আজি ফার্স্ট টাইম ট্রাই কৰিছো এটু আৰু এই অলপ অলপ ডাঠ হৈ আহিছে আৰু আৰু 10 মিনিট মান লাগিব সাগে আৰু ফাইনালি এতিয়া আমাৰ জেলি লাষ্ট মোমেন্টটো পাই গলোহি মানে এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিম আৰু এতিয়া না যাব ৰব জেলিখিনি কেনেকুৱা বনিল ৰিভিউটো চাই যাওক নহয় জানো কোনে কি ৰিভিউ দিলে অলৰেডি ধোৱা হৈ আছে তথাপিও মই অলপ সময় বইল কৰি ষ্টেৰিলাইজ কৰি ল'ম কাৰণ ষ্টেৰিলাইজ কৰি ল'লে যিখিনি জেলিখিনি জামখিনিৰ লাইফ চেলটো বেছি হয় সেইকাৰণে অলপ ষ্টেৰিলাইজ কৰি লোৱাটো ভাল হে কৃষ্ণ জগন্নাথ প্ৰেমানন্দ ই কিয় হো গয়া ইতনা চিপক কিয় ৰহি হে কেনে পানী না হ'ল আপুনি চেনা হ'ল কি হব এইটো বস্তু কওকচোন চিনি পাইছে নে চিনি পাইছে হৈ গ'ল নেকি বা হ'ব পাৰে হ'ব পাৰে ফুটা ফুটা আছে মই ইসমাইল এইটো ডাঠ হৈছে যে গোটা মাৰি দিছে এইটো টেঙা টাইপ লাগি আছে মন হোৱা সেইটো কি ফুটা ফুটা আছে ন কি হাগনি নিচিনাই হৈ গ'ল জেলি ফ্লপ মাৰিলে জেলি ফ্লপ মাৰিলে একদম মানে মিঠৈ নিচিনা হৈ গ'ল বটল ষ্টেৰিলাইজ কৰি লোৱা ভাতে থাকিলে বটলত সোমোৱালে উলিয়াব পৰা নাযাব পিছত সেইকাৰণে বাতিটোতে ভৰাই দিলোঁ এনেকুৱা চিকটা হৈছে মানে মিঠৈ লাড়ু বনাবলৈ যেনেকে পগাই লয় তেনেকে মানে টান হৈ গৈছে চিকটা মানে আজিলৈ একোটা বস্তু পাৰফেক্টলি হোৱাই নাই যিটো নেকি মই কিবা ভিডিঅ' পৰা চাই পেলাই বনাইছোঁ একো এটা বস্তু আজিলৈ মই পাৰফেক্ট পাৰফেক্টলি মই আজি বনাই পোৱা নাই আজিলৈকে মানে কাণত ধৰিছোঁ আৰু মই ভিডিঅ' চাই কেতিয়াও ৰেচিপি মই ট্ৰাই নকৰোঁ আৰু লকডাউনত এটা বনাইছিলোঁ ৰসগোল্লা সেইটো মোৰ ইচ্ছা এখন কালি যে জেলিখিনি তেনেকুৱা হ'ল ইমান চিকটা বা টান হৈ গ'ল কিহৰ কাৰণে হৈ গ'ল কোনখিনিত ভুল হ'ল আপোনালোকে জনাবচোন চেনি বেছিকৈ হ'ল নে মই বেছি সময় কুক কৰিলোঁ তাৰমানে আৰু অলপ লিকুইড হৈ থাকোঁতেই জুইটো অফ কৰি দিব লাগিছিল নেকি কোনখিনিত ভুল হ'ল আপোনালোকে কমেণ্ট কৰি জনাব নেক্সট টাইম আকৌ ট্ৰাই কৰি চাম যদি আকৌ সেইবাৰো যদি নষ্ট হয় আৰু জীৱনত মই নবনাওঁ আৰু দেখাইছোঁ মই ৰসগোল্লা বনাইছিলোঁ তেনেকৈ কিন্তু ৰসগোল্লাটো সেই স্পইলে হ'ল গোটেইখিনি গাখীৰ চেনি গোটেইবোৰ স্পইলে হ'ল গতিকে ভাবিছোঁ ট্ৰাই কৰিম নে নকৰিম আকৌ মানে ভিডিঅ' চাই পেলাই মই ট্ৰাই কৰা উচিত হোৱাই নে নহয় আপোনালোকে কমেণ্ট কৰি জনাব